ডিগবৈত শহীদ সোঁৱৰণী ফুটবলত হোলংহাবি বগাপানী ফুটবল ক্লাব চেম্পিয়ন। সদৌ অসম ছাত্ৰ সন্থাৰ টিংৰাই শাখা ছাত্ৰ সন্থাৰ উদ্যোগত অভ্যৰ্থনা সমিতি আৰু ৰাইজৰ সহযোগত স্থানীয় বগাপানী চাহ বাগিচা খেলপথাৰত শহীদ সোঁৱৰণী ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হয়। যোৱা 13 নৱেম্বৰৰ পৰা অসম আন্দোলনৰ 855গৰাকী জাতীয় বীৰ শ্বহীদৰ পবিত্ৰ সোঁৱৰণত অনুষ্ঠিত হৈ থকা 37 সংখ্যক শ্বহীদ সোঁৱৰণী ফুটবল প্ৰতিযোগিতাৰ দেওবাৰে অনুষ্ঠিত চূড়ান্ত খেলখনত হোলংহাবি বগাপানী FC দলে হেভেডা স্পৰ্টছ ক্লাবক ট্ৰাইবেকাৰ পদ্ধতিৰে 4-3 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। তীব্ৰ প্ৰতিদ্বন্দ্বিতামূলক খেলখনত নিৰ্ধাৰিত সময়ত দুয়োটা দলে সুন্দৰ খেল পৰিৱেশন কৰে যদিও খেলৰ দ্বিতীয় অৰ্ধত দুয়োপক্ষই এটাকৈ গ'লেৰে সমতা স্থাপনেৰে প্ৰতিযোগিতাখনি অমীমাংসিত হৈ পৰে। অৱশেষত টাইব্ৰেকাৰ পদ্ধতিৰে হেবেডা দলক হোলংহাবি বগাপানী FC দলে 4-3 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। বিজয়ী দলক ট্ৰফিসহ 20,000 টকা আৰু বিজিত দলক নগদ ট্ৰফিসহ নগদ 10,000 টকাৰে পুৰস্কৃত কৰা হয়। প্ৰতিযোগিতাত মুঠ 8টা ফুটবল ক্লাবে অংশগ্ৰহণ কৰে। চূড়ান্ত খেলৰ বঁটা বিতৰণী সভাত সভাপতিত্ব কৰে অভ্যৰ্থনা সমিতিৰ সভাপতি ব্ৰজেন বৰুৱাই। সম্পাদক টংকেশ্বৰ হৈকে আগধৰা সভাত নবীন প্ৰবীণ বহু গণ্যমান্য ব্যক্তি উপস্থিত থাকে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। এই প্ৰতিযোগিতাখন পাতি গৈ আছে, গতিকে ইয়াৰ পৰা যথেষ্ট প্ৰতিভা আমি দেখিবলৈ পাইছোঁ। আৰু আজি মই প্ৰায় কেইবাবছৰৰ পৰা মই এই প্ৰতিযোগিতাখনৰ লগত জড়িত হৈ আছোঁ। এইবাৰো মই তিনিচুকীয়া জিলা ক্ৰীড়াসন্থাৰ তৰফৰ পৰা মেছ কমিশ্যনাৰ দায়িত্ব লৈ প্ৰতিযোগিতাত আছিলোঁ। আৰু আমাৰ দায়িত্ব হৈছে কি, আমি খেলখন কেনেদৰে খেলৰ নিয়ম মতে অনুষ্ঠিত হয় তাক আমি ভালদৰে লক্ষ্য কৰা, আৰু তাকে চাবৰ কাৰণে মই ইয়াত আহিছিলোঁ। আৰু দেখিছোঁ যে ইয়াত যথেষ্ট প্ৰতিভাৱান খেলুৱৈ এই অঞ্চলটোত আছে, আৰু এই অঞ্চলটোৰ পৰা এটা ভাল দল গঠন কৰি আগন্তুক দিনত যদি আমি লীগ পৰ্যায়ত খেলিব পাৰোঁ, জিলা পৰ্যায়লৈ আমি টীমটোক লৈ যাব পাৰোঁ, জিলাৰ পৰা আমি ৰাজ্যিক পৰ্যায়লৈকে আমি লৈ যাব পাৰোঁ, আৰু তাৰপৰা আমি যথেষ্ট খেলুৱৈ ইয়াত উৎপন্ন হ'ব বুলি মই আশা কৰোঁ। প্ৰতিযোগিতাখন টিঙৰাই শাখা ছাত্ৰ সন্থাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে প্ৰতি বছৰে যথেষ্ট কষ্টৰ মাজেৰে এইখন প্ৰতিযোগিতা জীয়াই ৰাখিছে, আজি 37 বছৰ অতিক্ৰম কৰিলে। গতিকে ভৱিষ্যতে এই প্ৰতিযোগিতাখনৰ পৰা আৰু সুন্দৰ খেল প্ৰদৰ্শন কৰি আৰু ভাল খেলুৱৈ ইয়াৰ পৰা উৎপন্ন হ'ব বুলি আশা ৰাখিছোঁ মই। আৰু কৰ্মকৰ্তাসকলক এই প্ৰতিযোগিতাখন যাতে আকৌ উজ্জ্বল ভৱিষ্যত কামনা কৰি ভৱিষ্যতে যাতে এখন এটা ভাল প্ৰতিযোগিতালৈ ৰূপান্তৰিত হ'ব পাৰে তাৰ কাৰণে মই আশা ৰাখিছোঁ। আয়োজিত 37 সংখ্যক শহীদ সোঁৱৰণী ফুটবল প্ৰতিযোগিতাৰ আজি এই চূড়ান্ত খেল আছিলে, আৰু চূড়ান্ত খেলত এক উত্তেজনাময় খেল আমি দেখিবলৈ পালোঁ। আৰু এই খেলখনৰ আমি উদ্দেশ্য হৈছে যে আমাৰ অসম আন্দোলনত যিসকল 855 জন অধিক আজি শ্বহীদবৰণ কৰিছিলে, এইসকলৰ পবিত্ৰ আত্মাৰ সৎগতি কামনাৰে আমি এই খেলখন অনুষ্ঠিত কৰি আহিছোঁ। আৰু এইবছৰ যিহেতু 37 সংখ্যক ভৰি দিলে, আৰু এই খেলখনৰ জৰিয়তে আমি টিঙৰাই অঞ্চলৰ প্ৰতিভাৱান খেলুৱৈসকলক এখন মঞ্চ দিয়াৰ যি প্ৰয়াস আমি কৰিছোঁ, আৰু এই যি আমাৰ যি প্ৰচেষ্টা, এই প্ৰচেষ্টা অনাগত দিনলৈ আমাৰ অব্যাহত থাকিব।